কপৌ চৰাই কপৌ চৰাইক ইংৰাজীত ডাফ বুলি কোৱা হয় পাৰ চৰাইক ইংৰাজীত পিজন বুলি কোৱা হয় কাউৰীক ইংৰাজীত ক্ৰ বুলি কোৱা হয় ভাটৌ চৰাইক ইংৰাজীত পেৰট বুলি কোৱা হয় ময়ূৰ চৰাইক ইংৰাজীত পিকক বুলি কোৱা হয় টুকুৰা চৰাইক ইংৰাজীত স্পেৰো বুলি কোৱা হয় বগলীক ইংৰাজীত ক্ৰেন বুলি কোৱা হয় শালিকা চৰাইক ইংৰাজীত মাইনা বুলি কোৱা হয় শগুনক ইংৰাজীত ভালচাৰ বুলি কোৱা হয় কাঠৰোকা চৰাইক ইংৰাজীত উডপিকাৰ বুলি কোৱা হয় ফেঁচাক ইংৰাজীত ওল বুলি কোৱা হয় ঈগলক ইংৰাজীত ঈগল বুলিয়ে কোৱা হয় উটপক্ষীক ইংৰাজীত অষ্ট্ৰিচ বুলি কোৱা হয় কামচৰাইক ইংৰাজীত স্বেম্প হেন বুলি কোৱা হয় দেওহাঁহক ইংৰাজীত উট ডাক বুলি কোৱা হয় বালিমাহী চৰাইক ইংৰাজীত ৱেকটেইল বুলি কোৱা হয় ৰাজহাঁহক ইংৰাজীত স্ৱেন বুলি কোৱা হয় মইনা চৰাইক ইংৰাজীত ব্লেক বাৰ্ড বুলি কোৱা হয় মাছৰোকাক ইংৰাজীত কিংফিচাৰ বুলি কোৱা হয় কুলি চৰাইক ইংৰাজীত এছিয়ান কোয়েল বুলি কোৱা হয়